হেল্ল' আই এম বেদান্ত আৰু মই আজি আপোনালোকৰ আগত নিজে লিখা এটা কবিতা আবৃত্তি কৰিব বিচাৰিছোঁ, শ্বেয়াৰ কৰিব বিচাৰিছোঁ, কাৰণ শ্বেয়াৰ কৰি মই ভাল পাওঁ, চ' শুনিলে ভাল পাম। ষ্টাৰ্ট কৰোঁ। ভিক্ষাৰী হৈ গৈছোঁ, প্ৰেমৰ ভিক্ষাৰী। তোমাৰ দুচকুৰ হাঁহিয়ে মোৰ বুকুৰ উশাহ নিশাহবোৰক ৰোমেণ্টিক কৰি তোলে। উৰি যাব মন যায় এৰি থৈ অহা প্ৰেমৰ দুনিয়াখনলৈ। বি ছিংগল বি হেপী বুলি মৰা দম ভাৰি যেন ছেকেণ্ডত ফুচ হৈ যায় তোমাৰ এপলক চাৱনি। মুঠতে মই কি ক'ম, ভিক্ষাৰী হৈছোঁ, প্ৰেমৰ ভিক্ষাৰী। মনৰ দুনিয়াখন ৰঙীন হৈ যায় তোমাৰ এপলক চাৱনি। মন যায় সেই দুনিয়াত গৈ চিঞৰি চিঞৰি প্ৰেমৰ পাগলা গীত জুৰিবলৈ। সপোন দেখোঁ, তুমি যদি এপাহ গোলাপ, মই সেই গোলাপৰ প্ৰত্যেকটো পাহি। তুমি যদি এটুকুৰা সোণ, মই সেই সোণৰ প্ৰত্যেকটো চিকমিকনি। তুমি যদি এটা বাঁহী, মই সেই বাঁহীৰ প্ৰত্যেকটো সুৰ। আচ্ছা, তোমাৰ মনত প্ৰেম কি? মোৰ মনত প্ৰেম এক নিচা, প্ৰেম এক পাগলামি, প্ৰেম জীৱনৰ এক সুৰ, প্ৰেম এক বদনাম যাক কলুষিত কৰে যৌনতাই। শব্দ অবিহনে যিদৰে সৃষ্টি অৰ্থহীন, তুমি অবিহনে মোৰ ভাল লগাবোৰো অৰ্থহীন। ভিক্ষাৰী বুলি নাভাবিবা মোক দুৰ্বল বুলি, দুৰ্বল সি যি প্ৰেমক যৌনতাৰে জোখে। মইতো কেৱল এটা নিসংগ, আজন্ম আৰু পাগলা প্ৰেমিক। আৰু কি ক'ম, ভাল পাইছোৱা মোক এবাৰ, প্ৰেমেৰে পাগল কৰি দিম। তুমি লোৱা অক্সিজেনবোৰত মিষ্টি মিহলাই দিম। মোৰ প্ৰতি থকা নাথিং নাথিং ভাৱবোৰক চামথিং চামথিং কৰি দিম পিত্তা শপত। শেষত আকৌ এবাৰ কওঁ, ভিক্ষাৰী হৈছোঁ, প্ৰেমৰ ভিক্ষাৰী। থেংক ইউ।